কৰি আছিলোঁ তাৰ সিৰিজটো কন্টিনিউ কৰিম আজি লজিক্যাল ৰিজনিং আৰু কোৱান্টিটেটিভ এপ্টিটিউড মানে মেথছৰ যিখিনি কুৱেশ্যন আছে সেইখিনি সলভ কৰিবলৈ ট্ৰাই কৰিম সো ইয়াতে 26 টো দিয়া আছে যে এ পাৰ্সন ট্ৰেভেলছ ফ্ৰম ওৱান প্লেচ টু এনাদাৰ 30 কিলোমিটাৰ পাৰ আৱাৰ এণ্ড ৰিটাৰ্ণছ এট 120 কিলোমিটাৰ পাৰ আৱাৰ if the total time taken 5 hours then find the distance so ইয়াতে distance দিয়া আছে কুৱেশ্যনটো দিছে যে এজন পাৰ্সনে এটা প্লেছৰ পৰা এটা স্পীড হৈছে 30 কিলোমিটাৰ আৰু এটা স্পীড হৈছে 120 কিলোমিটাৰ সো কিবা এটা টোটাল ডিসটেন্স কভাৰ কৰিব আৰু তেতিয়া হলে কৈছে যে এই যেটো টাইম লাগিব মানে লাইক সাপোজ দিস ইজ দ্য প্লেস সো এই ডিসটেন্সটো যদি আমি ডি বুলি ধৰি দিও তো এবাৰ হি এটা স্পীডত গ'ল ইয়াৰ পৰা সাপোজ যাওঁতে লৈছে 30 কিলোমিটাৰ পাৰ আৱাৰ and returning যেতিয়া কৰিছে তেতিয়া স্পীডটো লৈছে 120 কিলোমিটাৰ পাৰ আৱাৰ সো ইয়াতে এই গোটেইখিনি ডিসটেন্সটো কভাৰ কৰোতে মানে এইটো ডিসটেন্স সেম ডিসটেন্সে কভাৰ কৰিব দুবাৰ কভাৰ কৰিব তেতিয়া টোটাল টাইমটো টেকেন কৰিছে 5 আৱাৰ্স আমাক এই ডিসটেন্সটো উলিয়াব দিছে তো আমি এটা বস্তু জানো যে আমাক টাইমৰ দিয়া আছে স্পীড ইজ ইকুৱেল টু ডিসটেন্স বাই টাইম সো ইয়াৰ পৰা যদি আমি কৰো তো টাইম ইকুৱেল টু ডিসটেন্স বাই স্পীড তো হেতু ফৰ্মুলাটা আমি কৰিব লাগিব এবাৰ সাপোজ এটা t1 টাইম ললে এবাৰ t2 টাইম ললে সো ডিসটেন্সটো তো সেমে থাকিব d এবাৰ স্পীড কৈছিলে 30 আৰু এবাৰ স্পীড কৈছে 120 সো এইখিনি কৰি টোটাল টাইম লাগিছে 5 আৱাৰ্স তো এতিয়া যদি 5 আৱাৰ্স কৰো আৰু যদি আমি এলসিএম উলিয়াব যাও 120 and 30 that will be 120 itself so this is 4d plus d that will be 5 so it will be 5d by 120 equal to 5 so 5 cancel goal so d equal to আমি ultimately কি পাইছাম 120 so আমি তেনেকৈ এইটো এটা মানে এইটোৰ এনসাৰটো আমি পাই গলো অপশন এ তাৰপিছত নেক্সট 27 টো দিছে বিশাল এণ্ড আদিত্য have to travel from Guwahati to Lakhimpur in their respective cars. Vishal is driving 60 km per hour while Aditya is driving 90 km per hour. Find the time taken by Aditya to reach Lakhimpur if Vishal takes 9 hours. তাৰমানে ইয়াতে দুজন মানুহৰ নাম দিছে তো ইয়াতো সেই কনসেপ্টটো বিশাল আৰু আদিত্য গুৱাহাটী টু লখিমপুৰ ট্ৰেভেল কৰিছে য'ত বিশালে 60 কিলোমিটাৰ পাৰ আৱাৰেৰে গৈ আছে এণ্ড আদিত্যৰ স্পীড হৈছে 90 কিলোমিটাৰ পাৰ আৱাৰ কিন্তু আমাক আদিত্যৰ টাইম উলিয়াব দিছে য'ত বিশালৰ টাইমটো দিয়া আছে সো বিশালৰ টাইমৰ ৰেসপেক্টত আমি ডিসটেন্সটো উলিয়াই ল'ব পাৰিম তো ডিসটেন্স ইজ ইকুৱেল টু আমাৰ হয় স্পীড ইনটু টাইম তো বিশালৰ স্পীড আছিল 60 আৰু বিশালৰ টাইম লাগিছিল 9 সো টোটাল ডিসটেন্স আমি গৈ গলো 540 কিলোমিটাৰ মানে গুৱাহাটীৰ পৰা লখিমপুৰলৈ আমাৰ ডিসটেন্সটো হৈ গল 540 কিলোমিটাৰ দেন আমাৰ আদিত্যৰ স্পীডটো হৈছে তো আমি अगेन ডিসটেন্স বাই যদি স্পীড কৰি দিও আদিত্যৰ স্পীড লৈছে 9 আমি টাইমটো পাই যাম সো ইয়াৰ পৰা আমি যদি কৰো সো উইল গেট 6 আৱাৰ্স So next amak 28 to hudise traveling at 3/4 of the original speed a train is 10 minutes late. Find the usual time taken by the train. Okay, so eta bostu monot rakhile hol jeto speed aru time inversely proportional hoy. Jodi koise je 3/4 of the original speed hoy tetia timer tar ulta to hoi jabo 4/3. So যেহেতু টাইমৰ লগত কনসেপ্টটো দিয়া আছে কৈছে যে এই ট্ৰেইন 10 মিনিটস লেট যদি অৰিজিনাল টাইমৰ পৰা অৰিজিনাল টাইমত কৈ ইমান যদি কৰিলে হয় ট্ৰেইনখন হৈ গল আমাৰ কিমান মিনিটস লেট বুলি কৈছে 10 মিনিটস লেট তো এটা আমাৰ ইকুৱেশ্যন বনিব বনোতে তো আমি যদি ইয়াক সলভ কৰো equal to 10 so t will be 3 into 10 30 so t হৈ যাব আমাৰ 30 minutes next 29 to আমাক কৈছে a man swimming in a stream which flows at the rate of 1.5 kilometer per hour it is in a given time he can swim twice the distance that stream as compared to the distance he can swim against it
দেন দ্য স্পীড অফ দ্য মেন চ' ইয়াতে মানে কৈছে যে এটা মানুহে ষ্ট্ৰীমত তাৰ যিটো ৰেট আছে 1.5 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত যাই আছে তাৰপিছত কৈছে ইন এ গিভেন টাইম হি কেন ছুইম টুৱাইচ দ্য ডিষ্টেঞ্চ হি কেন ষ্ট্ৰীম এজ কম্পেয়াৰ টু দ্য যিটো ডিষ্টেঞ্চ ট্ৰেভেল কৰিব মানে আপ ষ্ট্ৰীম ডাউন ষ্ট্ৰীমৰ কথা কৈছে টুৱাইচ দ্য ডিষ্টেঞ্চ উইথ দ্য ষ্ট্ৰীম ষ্ট্ৰীমৰ লগত যাই আছে মানে আপ ষ্ট্ৰীমত যাই আছে সেইটো টুৱাইচ হ'ব এজ কম্পেয়াৰ টু দ্য ডিষ্টেঞ্চ হি কেন ছুইম এগেইনষ্ট ইট তাৰমানে ডাউন ষ্ট্ৰীমৰ ফালে যদি যায় যেতিয়া ধৰি ল'লোঁ আমি স্পীডটো আমি ধৰি লওঁ এছ যদি আমি আপ ষ্ট্ৰীমৰ কথা কওঁ তেতিয়াহ'লে আমাৰ হৈ যাব এছ মাইনাছ 1.5 আৰু ডাউন ষ্ট্ৰীমৰ কথা ক'লে হ'ব এছ প্লাছ 1.5 আৰু যিহেতু টাইমটো আমাৰ একেই লগাব আৰু এতিয়া কৈছে টুৱাইচ হয় আৰু এতিয়া হয় একে চ' টিটো আমাৰ কেঞ্চেল যাব তো আমাৰ ইকুৱেশ্যনটো বনিব 2s minus 1.5 is equal to s plus 1.5 যদি এইটো আমি সলভ কৰোঁ 2s minus 3s plus 1.5 so ইয়াৰ পৰা আমি পাই যাম s equal to 4.5 so আমাৰ এনসাৰ হৈ যাব 4.5 তাৰপিছত আকৌ 32ত কুৱেশ্যনটো কৈছে যে the distance between Delhi and Mumbai 440 kilometer a train starts from Delhi with a speed 60 km per hour and another train starts from Mumbai at the same time with a speed 50 km per hour after how much time the train will মানে suppose এখন আমাৰ Delhi and Mumbai Delhi পৰা এখন ট্ৰেইন আহিব Delhi পৰা যিখন ট্ৰেইন আহিব সেইখনৰ এখন আমাৰ suppose Delhi and then Mumbai Delhi পৰা যিখন ট্ৰেইন আহিব আৰু Delhi to Mumbai distance তো আমাক দি আছে 440 কিলোমিটাৰ okay and start from Delhi ট্ৰেইনখনৰ স্পীড হৈছে 60 কিলোমিটাৰ পাৰ আৱাৰ আৰু মুম্বাইৰ পৰা আহিবলগীয়া ট্ৰেইনখনৰ স্পীড হৈছে 50 কিলোমিটাৰ পাৰ আৱাৰ সো এটা টাইমৰ পিছত ইহঁত দুখন ট্ৰেইন কি হ'ব কৰবাত লগ হ'ব কোনোবা এটা জাংচনত লগ হ'ব তো কিমান টাইম পিছত ইহঁত দুটা মানে লাইক মিট হ'ব সেইটো সুধিছে তো এইটো কাৰণে আমি একো কৰিব নালাগে আমাৰ এটা ফৰ্মুলা আছে যেহেতু আমি টাইম উলিয়াব লাগে টাইমৰ ফৰ্মুলা হয় ডিষ্টেন্স বাই স্পীড তো ইয়াতে স্পীডটো আমি ৰিলেটিভ স্পীড উলিয়াম ডিষ্টেন্স বাই ৰিলেটিভ স্পীড সো ইয়াতে ডিষ্টেন্সটো আমাক দিয়া আছে 440 আৰু ৰিলেটিভ স্পীড আমি কি কৰিম যেহেতু দুটা অপোজিট ডাইৰেকশ্যনত যাই আছে এটা দিল্লী টু মুম্বাই এটা মুম্বাই টু দিল্লী তো দুটাক আমি প্লাস কৰিম দ্যাট ইজ 60 plus 50 so 440 divided by so we will get 4 hours that is our option B is correct so next এটা reasoning question আহিছে I think maths portion over হৈ গৈছে reasoning এটা খুলিব সাগে তো এটো আমি এটা সিরিজ দিয়া আছে তো নেক্সট টু খুদিছে তো আমি এনেকুৱা হলে প্ৰথম ডিফাৰেন্স বোৰ চাও কাৰণ নিয়াৰ বাই সিরিজ হয় তো 27 আৰু 17 আৰু 26 ৰ মাজৰ আমি প্ৰথম ডিফাৰেন্স তো চাও তো ইহঁতৰ যদি আমি ডিফাৰেন্স চাও প্ৰথম আমি পাম 9 নেক্সট ইহঁতৰ মাজৰ আমি ডিফাৰেন্স তো চাও 11 37 13 তাৰ মানে নেক্সট ডিফাৰেন্স তো আমাৰ কিমান হ'ব লাগে 15 ওকে তো নেক্সট ডিফাৰেন্স তো 2 কে বাঢ়ি গৈছে না 15 ৰ পিছত 17 তো আমি 65 প্লাস 17 কৰিম কৰিলে আমি পাম 82 ওকে নেক্সট আকৌ এটা ওয়াৰ্ডিংৰ সিরিজ দিয়া আছে তো ওয়াৰ্ডিংৰ কাৰণে ইজি যদি ক'ব বিচাৰে এটা কৰি থব পাৰে নকৰিলেও না বাট ষ্টিল আৰু ৰাফ পেজখনত এটো লিখি উঠব পাৰে যে এ বি সি ডি ই এফ জি এইচ আই জে মানে লাইক 1 নাম্বাৰিং কৰি 2 3 4 5 6 sorry 1 2 3 4 5 6 7 8 9 10 11 12 10 13 লৈ লিখিলে তাৰপিছত অপোজিট কৰি 14 15 16 17 18 19 20 21 22 23 24 25 আমাৰ কিমান হল গেছে 26 তাৰ পিছত লেটাৰ গেটা যদি লিখি যায় বি তাৰ পজিশন গেটাও কম পাই যাব হি কেতে কেতেবা পিছত হেল্প কৰিব বিচাৰি উলুৱাত তো এনেকুৱা কৰি লব পাৰে তেতে ইজি হৈ যায় এতিয়া আহোম এই কোৱেশ্চনটো লিখে
সো আমি লেটাৰ গেটাৰ মাজত চাওঁ ইহঁতৰ মাজত নিজৰ মাজত বহুতখিনি ডিফাৰেন্স আছে তো আমি কৰোঁ কি আমি এই ইনিশিয়েল লেটাৰবোৰ মিলাই চাওঁ সো আমি ইয়াতে যদি চাওঁ এম এন অ' পি সো এম এন অ' পি তাৰপিছত আহিছে প্লাছ 3টা কৰাৰ পিছত এন অ' পি এন অ' পি তাৰপিছত আমাৰ আহিছে কিউ তো সেই যদি চিৰিজটো ফ'ল' কৰে আমি আকৌ চাব পাৰোঁ তাৰমানে আমাৰ আহিব লাগে আৰ এছ টি দেন ইউ আহিছে আমাৰ তাৰপিছত ইউৰ পিছত আহিব লাগে ভি ডব্লিউ এক্স ৱাই আহিছে তাৰমানে আমি নেক্সটটো আমি কি পাম ৱাইৰ পিছত যিহেতু আছে ৱাইৰ পিছত আমাৰ আহিব জেড এ পি তাৰমানে আমাৰ প্ৰথম চিৰিজটো আহিব লাগে চি তো চি থকা দুটা আছে তাৰমানে আমি নেক্সটটো মুভ কৰি চাব লাগিব পিছত আহিল টি পি কিউ আৰ এছ টি উল্টাকৈ যাওঁ আমি এতিয়া এন এম এন অ' পি এটা গেপ আছে পি কিউ আৰ এছ টি তাৰমানে যদি আমি এনৰ আগত আমাৰ কি হয় এ বি চি ডি এফ জি যেকে এল এম এন তো আমি এটা গেপ এৰি আমি কোনটো লিখিব লাগিব চি এল তো চি এল টি আমি পিছৰটো নাচালেও হ'ব কাৰণ আমাৰ অপশ্যন মিলি গৈছে চেক কৰিলেও চাব পাৰে কিন্তু সেইটো এটা সেইকাৰণে লিখি ল'লে কি হ'ব আপোনাৰ ওচৰত চিৰিজটো থাকিব আপুনি চিৰিজটো চাই ডাইৰেক্টলি কৰি থ'ব পাৰিব ৰাফ পেজত যদি লিখি লয় সো নেক্সটটো আমাক সুধিছে আকৌ এটা চিৰিজ দিয়া আছে আমি প্ৰথম নাম্বাৰকেইটা চাওঁ এটা আমি দেখিছোঁ কাৰোবাৰ স্কোৱাৰ হয় প্ৰথম আমি ইজিলি এইটো কৰি ল'ম এইটো 12ৰ এইটো 11ৰ এইটো 10ৰ এইটো 9ৰ তাৰমানে আমাৰ 64 হ'ব 64ত আমি দুটা তাৰমানে আমি ৱৰ্ডটো চাব লাগিব তো আমি এনেকেই চাই যাওঁ কিউ আৰ এছ টি ইউ ভি ডব্লিউ তাৰমানে পি কিউ এম এন অ' পি কিউ পিটো বাদ দি অ' ধৰিব লাগিব তো অ' 64 তো অপশ্যন চিটো আমাৰ কাৰেক্ট হৈ যাব 34টো আকৌ এটা মেথছ দিছে আমি ইয়াতে চাওঁ কিবা কেনেকুৱা কি দেখিছোঁ তো আমি ডিফাৰেঞ্চটোৱে চাম তো প্ৰথম 3 নেক্সট ডিফাৰেঞ্চ কৈছে 4 নেক্সট ডিফাৰেঞ্চ কৈছে আমাৰ 7 তো এতিয়া আমি যদি এটা চাওঁ আমি এনেকুৱা দেখিম 3 + 4 কিমান হৈছে 7 নেক্সট ডিফাৰেঞ্চ কৈছে 11 7 + 4 11 নেক্সট দেন 11 + 7 কিমান যাব লাগে আমাৰ 18 তো নেক্সট ডিফাৰেঞ্চ আমাৰ 18 গৈছে তাৰমানে ইমাৰ যিটো আমি 51ৰ লগত যিটো যাব ডিফাৰেঞ্চ সেইটো হৈছে 1 + 8 9 29 তো এইটো আমি প্লাছ কৰি দিলে আমি পাম 80 তো আমি আৰু ফাৰ্ডাৰ মুভ নকৰিলে হ'ব আমাৰ অট'মেটিক মিলি যাব সো ইয়াতে ৰং চিৰিজটো উলিয়াব দিছে এটা আমি ট্ৰেণ্ডিং চাব পাৰোঁ 4 2 * 8 11 2 * 22 25 2 এতিয়া আকৌ এইটো কেনেকৈ প্লাছ কৰিছে 1 + 3 4 8 + 3 11 সো 22 + 3 25 তাৰমানে 50 + 3 কিমান হ'ব লাগিছিল 53 আৰু 53 ডাবল হ'ব 106 তো ৰং চিৰিজটো আমাৰ ওলাল 54টো একচুৱেলি 53 হ'ব লাগিছিল বাট হ'ল আমাৰ 54 নেক্সট 36ত এটা কৈছে যে চুজ দ্য সেট অফ নাম্বাৰছ ফ্ৰম দ্য অল্টাৰনেটিভ সেট ডেট ইজ চিমিলাৰ টু দ্য গিভেন সেট তো এইটোত আমি ইহঁতৰ মাজত ডিফাৰেঞ্চটোৱে চাওঁ তো 14 আৰু 23ৰ মাজত ডিফাৰেঞ্চ হৈছে 9 23 আৰু 32ৰ মাজতো ডিফাৰেঞ্চ 9 সো এই 9 ডিফাৰেঞ্চ থকা চালেই হ'ল এইটোতো এনেও নহয় কাৰণ 9 নহয় ডিফাৰেঞ্চ এইটো নহয় 5 হ'ব ডিফাৰেঞ্চ দেন এইটো আমাৰ হ'ব 13 এইটোত 9 ওলাই আছে আৰু এইটোত আমাৰ 8 ওলাই আছে তো এইটো আমাৰ নহয় তো আমি লাষ্টৰ অপশ্যন ডিটো লৈ যাওঁ 9 এইটোৰ ডিফাৰেঞ্চ 9 তো আমাৰ অপশ্যন ডি ইজ কাৰেক্ট নেক্সট আমাক 37ত কৈছে যে in each of the following question from 37 to 41 there is some relationship between the two terms numbers to the left and মানে এটা ৰিলেশ্যনশ্বিপ তো এইটোৰ পৰা আমাক উলিয়াব দিছে তো এইটো HINDU আৰু এটা দিছে DCQAV সো ইয়াতে যদি আমি চাওঁ UV ডাইৰেক্টলি ওলাই আছে তো আমাৰ এইটোত গম পাম লাষ্টতটোত ST হ'ব কিন্তু আমি এইটো কৰিলে নহ'ব কাৰণ কি হৈছে চবতে TT দিয়াই আছে গতিকে এইটোত নাই এতিয়া আমি এইটো প্ৰথমটোত চাওঁ তো D EF কি হয় EFGH তো -4 মানে ইয়াৰ পৰা আমি 4টা বঢ়াই দিব লাগিব বা ইয়াৰ পৰা আমি 4টা কমাই দিব লাগিব তো আমি একচুৱেলি কৰিব কেনেকৈ পাৰোঁ ইজি যদি হয় মই যে কৈছিলোঁ আপোনালোকে যদি এনেকুৱা নাম্বাৰিং কৰি সেই সিহঁতৰ পজিশ্যনবোৰ যদি লিখি ৰাখে এনেকৈ যদি লিখি ৰাখে আপোনালোকেতো গম পাই যাব কাৰ কি পজিশ্যন হয় তো ইয়াতে যদি আমি চেক কৰোঁ Hৰ পজিশ্যন হয় আমাৰ এনেকৈ লিখিলে আমি গম পাব Hটো আপোনাৰ 8 নম্বৰত থাকে আৰু Dটো থাকে আপোনাৰ 4 নম্বৰত
তাৰমানে ইহঁতৰ মাজৰ যিটো ডিফাৰেঞ্চ হৈছে সেইটো হৈছে 3 তাৰমানে এনেকুৱা আৰু লাইক 8 মাইনাছ 3 কৰি মই মোৰ ডিৰ সৰি মাই মিষ্টেক তো এইচৰ পজিশ্যন আমাৰ 8 হৈ গ'ল এইচ আমাৰ 8 পজিশ্যনত থাকে চেক কৰি ল'ব সেইখন টেবুলখন বনাই ল'ব আৰু আমাৰ ডিটো থাকে 4 পজিশ্যনত তাৰমানে মাইনাছ যদি আমি 4 কৰোঁ আমি 4 পাম সেইটো ডি তেনেকৈ যদি আমি কেয়াৰ পজিশ্যন চাওঁ কেয়াৰ পজিশ্যন আমাৰ হৈ যায়গৈ আমাৰ 11 নম্বৰ তো 11 মাইনাছ 4 কৰিলে মই পাওঁ 7 আৰু 7 নম্বৰত আমাৰ যিটো লেটাৰ থাকে সেইটো হৈছে জি বাট ইয়াতে আকৌ এটা ইছ্যু আমি এটাহে এলিমিনেট কৰিব পাৰিম চবতে জিৰে ষ্টাৰ্ট হৈছে তো জি চি আই থিংক জি চি চবতে আছে তো আইদাৰ আমি লাষ্টৰটো চাওঁ লাষ্টৰটো আমাৰ চবতে টি আছে সেইটো মানে ইমানটো আমাৰ এক্সামত কি হয় ন ইমানখিনি সময় নাথাকে তো আমি গম পালোঁ এইটো নহয় বাট আমি চবতে দেখিলোঁ জি চি চবতে আছে তো আমি মানে আমি এইটো কনফাৰ্ম যে চিও হ'ব আইৰ লগত চিটো মিলিব আইদাৰ আমি কিউ ডি এইটো চেক কৰিব পাৰোঁ মানে আমি থাৰ্ড লেটাৰটো চাওঁ এইচ আই এন এনৰ অপজিটত আমাৰ যিটো লেটাৰ আছে এনৰ অপজিটত আমাৰ আছে কিউ তো এনৰ যদি আপুনি পজিশ্যনটো চাই এনৰ যেতিয়া লিখি ল'ব তো এনৰ যিটো নাম্বাৰিং হয় ডেট ইজ 14 আৰু কিউৰ যিটো নাম্বাৰিং হয় কিউ হয় 17 তো মানে আৰু এনেকুৱা মনত ৰাখিব পাৰে এম এন অ' পি কিউ যদি ইয়াতে আছে আমাৰ থাৰ্ড নাম্বাৰত যিটো আছে এন তো এন যেনেকৈ এটা অ' পি দুটা নাম্বাৰ গুচি গ'ল অ' পি কিউ এম এন অ' পি কিউ এতিয়া এন এ বি চি ডি এফ জি এইচ আই জে এন এনৰ পিছত আমাৰ কি আহে অ' পি কিউ চ' এইটো আমাৰ কিউটো হ'ব একচুৱেলি দিয়াই আছে ইমান যে ভাবি আছোঁ নহয় ইয়াতে এইটো আছে অ'কে এনৰ অপজিটত কিউৱে হ'ব তো আমাৰ জি চি কিউ ডি টি আমাৰ অপশ্যন এইটোৱে হৈ যাব কেতিয়াবা হৈ যায় এক্সামৰ টাইমত এনেকুৱা হয় যে কাম নকৰিব ব্ৰেইনটো কিনো দিছে ইমান ডাঙৰ তাৰপিছত এইবাৰ আহিলে আকৌ লায়ন যদি কাফ হয় কাউটো কি হ'ব আমাৰ কাফ হ'ব সেইটো আমি জানিব লাগিব আৰু এইটোত চাওক কিউববোৰ দিয়া আছে 3 কিউব হয় 27 আৰু 64 কাৰ কিউব হয় 4 তো অপশ্যন বি কাৰেক্ট হৈ যাব এতিয়া দিছে মুছলিমৰ যদি মস্ক হয় 6ৰ কি হ'ব 6ৰ আমাৰ গুৰুদ্বাৰা হৈ যায় তাৰপিছত দিছে পাৰমুটেশ্যনটোক এটা এনেকুৱা লিখি দিছে দে টায়ন পাৰমুটা বুলি তেতিয়াহ'লে কম্বিনেশ্যনটো কি হ'ব এতিয়া চাওক এইটো আগত আহিছে টি আই অ' এনটো তাৰমানে কম্বিনেশ্যনৰ টি আই অ' এনটো আগত আহিব বাকী যিটো লেটাৰ আছে ছেইম থাকিব কম্বিনেশ্যনৰ টি আই অ' এনটো আগত আহিব আৰু বাকী কম্বাইনাটো থাকিব তাৰমানে অপশ্যন চি হৈ যাব তো অলপ ব্ৰেইন লগাই ল'লে কনচাবোৰ ওলাই যাব এইবাৰ দিছে সীমা ৱান্টছ টু গ' টু কৃষ্ণা মাৰ্কেট সীমাই কৃষ্ণা মাৰ্কেট যায় সি মুভ নৰ্থৱাৰ্ডছ এণ্ড আফটাৰ কভাৰিং ছাম ডিষ্টেঞ্চ অ'কে একেলগে কৰি যাওঁ সীমা নৰ্থৰ ফালে গৈছে অ'কে সীমাই নিজৰ ছাপ'জ এইটো নৰ্থৱাৰ্ডছ বুলি কৈছে সীমা নৰ্থৱাৰ্ড এণ্ড আফটাৰ কভাৰিং ছাম ডিষ্টেঞ্চ টাৰ্ণ লেফ্ট চ' নিজৰ হাৰ্টৰ যিখন লেফ্ট হ'ব সেইটোৱে হ'ব টেনশ্যন ল'ব নালাগে তো এইটোৰ ফালে এনেকৈ গ'লে এইফালে আমাৰ লেফ্ট টাৰ্ণ হৈ গ'ল লেফ্টৰ ফালে 4 কিলোমিটাৰ গ'ল 4 কিলোমিটাৰ যোৱাৰ পিছত এটা ক্ৰছিং পালে তো এইখিনিত এটা ক্ৰছিং পালে তাতে কৈছে যে দ্য ৰোড ইন ফ্ৰণ্ট অফ হাৰ যিটো তাই সীমাটো এইটো ন এইটো সীমা তো সীমাৰ যিটো ফ্ৰণ্টত আছে সেইটো যায় আমাৰ জয়ানগৰ আৰু কৈছে দ্য ৰোড অন হাৰ লেফ্ট তাৰ লেফ্ট হয় এইটো লেফ্টৰ ফালে যায় মেডিকেল কলেজ আৰু তাৰ যিটো ৰাইটৰ ফালে যায় ৰাইট লেড টু দ্য কৃষ্ণা মাৰ্কেট এতিয়া কুৱেশ্যনত সুধিছে ইন হুইচ ডাইৰেকশ্যন দ্য কৃষ্ণা মাৰ্কেট ইজ লোকেটেড উইথ ৰেফাৰেঞ্চ টু দ্য ষ্টাৰ্টিং পইণ্ট আমি যদিও ষ্টাৰ্টিং পইণ্ট এইটো ধৰিছিলোঁ কৃষ্ণা মাৰ্কেট আছে এইফালে তো আপোনালোকে চাগে জানে এইটো নৰ্থ চাউথ ইষ্ট ৱেষ্ট তো কৃষ্ণা মাৰ্কেটটো থাকিলে এনেকুৱা তাৰমানে নৰ্থ ৱেষ্টত পৰিলে তাৰপিছত দিছে ওৱান মৰ্ণিং আফটাৰ ছানৰাইজ নন্দিতা এণ্ড ৰবি ৱেৰ ছিটিং ইন এ লন উইথ দেয়াৰ বেক টুৱাৰ্ডছ হাৰ লেফ্ট হেণ্ড ছাইড হুইচ ডাইৰেকশ্যন ৱাজ ৰবি ফেচিং তাৰমানে যেতিয়া ছানৰাইজ হয় ছানটো আমাৰ ইষ্টত উঠে আমাৰ যিবোৰ শ্বেডো থাকে সেইবোৰ ৱেষ্টত পৰে এতিয়া কৈছে যে নন্দিতা এণ্ড ৰবি ৱেৰ ছিটিং ইন এ লন উইথ দেয়াৰ বেগছ তাৰমানে দুটাই নিজৰ বেগছবোৰ টুৱাৰ্ডছ ইটছ আদাৰ ৰাখিব এতিয়া নন্দিতাৰ বেগছ টুৱাৰ্ডছ হাৰ লেফ্ট হেণ্ড ছাইড উইথ দেয়াৰ বেগছ টুৱাৰ্ডছ হাৰ লেফ্ট হেণ্ড ছাইড তাৰমানে নন্দিতা এনেকৈ বহিব তাইৰ লেফ্টটো এইফালে থাকিব আৰু এইটো তাইৰ বেক হ'ব তাৰমানে নন্দিতা নৰ্থৰ ফালে মুভ কৰিব লাগিব তাৰমানে ৰবিওটো এনেকৈ বেক ছাইডেৰে বহিব লাগিব তো ৰবি হ'ব চাউথৰ ফালে তো এনচাৰটো আমাৰ হৈ যাব চাউথ
44 to আমাক সুধিছে a clock is placed at 2 p.m. The minute hand points towards northwest. In which direction does the hour hand points 6 p.m. এনে normally এইটো আমাৰ clock যদি হয় এইটো 12 suppose এইটো আমাৰ 2 এইটো 6 এনে normal clockৰ ক্ষেত্ৰত আমাৰ এনে কিন্তু ইয়াতে কৈছে যে minute hands to আমাৰ থাকিব নৰ্থ ৱেষ্টৰ ফালে মই অলপ আগতে ক'লো নৰ্থ এইটো ইষ্ট সাউথ ৱেষ্ট তাৰমানে মিনিট হেডটো এপনে থাকিব বুলি কৈছে মানে আমাৰ যদি আমি ইয়াতে এক্সামত দিয়া মতে এইটো এনেকুৱা আৰু যদি এইটো জায়গাত মানে এইফালে 45 ডিগ্ৰী এন্টি ক্লকৱাইজত আহি যাব বুলি কৈছে এইটো নৰ্থ ৱেষ্টত আহি গ'ল এতিয়া কৈছে 6টা বাজিলে চাওক একো বেলেগ কথা ভাবিবই নালাগে 6টা বাজিলে 12 আৰু 6 অপোজিট ডাইৰেকশনত থাকে ই যদি এইফালে আছে ই যদি নৰ্থৰ ফালে মানে এনেকুৱা হয় ন মিনিট হেন্ডছটো তো ইয়াতে থাকে হে আখকিব আৱাৰ্ছৰটো আমাৰ ইয়াতে থাকিব আমাক সুধিছে ইন মানে আৱাৰ্ছ হেন্ডটো আমাৰ ইয়াতে থাকিব হেয়া হয় তো ক'ত থাকিব 6ৰ তাৰমানে এইটো যদি এইটো ফালে যদি এনেকৈ আছে তাৰ অপোজিটত থাকিব তাৰমানে আমাৰ নৰ্থ ৱেষ্টৰ অপোজিট কি হ'ব সাউথ ইষ্ট অপশ্যন বি হৈ যাব তাৰপিছত দিছে যে কিশোৰ started walking towards north after walking 30 meters he okay আকৌ আঁকিব লাগিব কিশোৰে নৰ্থৰ ফালে ট্ৰেভেল কৰিব ষ্টাৰ্ট কৰিলে 30 মিটাৰ ট্ৰেভেল কৰিলে হি টাৰ্ণ টুৱাৰ্ডছ লেফ্ট এইটো চাইডে হয় লেফ্টৰ ফালে গ'ল লেফ্টৰ ফালে গৈ ৱাক 40 মিটাৰ্ছ ৱাক কৰিলে কৰি মেলি আকৌ লেফ্টৰ ফালে আহিলে আকৌ 30 মিটাৰ্ছ ৱাক কৰিলে মানে আকৌ এইটো পজিশ্যনত আহি পালে দেন আকৌ 50 মিটাৰ ৱাক কৰিলে তাৰমানে এইখিনিটো 40 আৰু এইখিনি কিমান হ'ব 50 মিটাৰ ৱাক কৰিলে তো কৈছে যে অৰিজিনেল পজিশ্যনৰ পৰা ডিষ্টেন্স কিমান অৰিজিনেল পজিশ্যন আছিল এইটো তাৰমানে এইখিনি ডিষ্টেন্স তাৰমানে আমাৰ কিমান হৈ গ'ল এনসাৰ 10 Kunal and Vikram started from a fixed point okay এটা ফিক্স পইণ্টৰ পৰা কুণাল এণ্ড বিক্ৰম বুলি ধৰি লোৱা কুণাল মুভছ 4 কিলোমিটাৰ টু দ্য সাউথ কুণালে সাউথৰ ফালে মুভ কৰিছে 4 কিলোমিটাৰ দেন টাৰ্ণছ লেফ্ট এবাৰ কুণালৰ লেফ্ট মানে এইটো ফালে হ'ব লেফ্ট এণ্ড মুভছ 3 কিলোমিটাৰ মুভ কৰিলে আৰু একো নাই এবাৰ বিক্ৰম মুভছ 3 কিলোমিটাৰ টুৱেটছ বিক্ৰমে 3 কিলোমিটাৰ ৱেষ্টৰ ফালে গ'ল আৰু কৈছে যে ৰাইট টাৰ্ণ হ'লে এইফালে হ'ব ৰাইট টাৰ্ণ লৈ মেলি গ'ল হি 4 কিলোমিটাৰ এতিয়া সুধিছে কিমান ডিষ্টেন্সত আছে দুটা তো আমি এনেকৈ যদি পাইথাগোৰাছত কৰোঁ তো এই ডিষ্টেন্সটো আমাক লাগিব এই 233 টোটেল হৈ গ'ল এইফালে 6 এইফালে 4 4 + 4 এইফালে আমাৰ হৈ গ'ল 8 তাৰমানে 64 36 তো আমি পাম 100 আৰু 100ৰ স্কোৱাৰ ৰুট পৰিলে আমি পাম 10 তো আমাৰ এনসাৰটো হৈ যাব 10 সো নেক্সট আছে ইয়াৰ পৰা কিবা এটা মানে কোনবাটো ৱৰ্ড নিমিলে সেইটো উলিয়াব দিছে তো পাৰ্লছে বেজিল ডিল আৰু মেয়নিজ তো ইয়াৰ পৰা আমাৰ মেয়নিজটো নিমিলে বাকীকেইটা হাৰ্বৰ নাম হয় বাট মেয়নিজটো আমি জানো নহয় তো আমাৰ অপশ্যন ডিটো কাৰেক্ট হৈ যাব তাৰপিছত কৈছে দ্য চাম অফ এজেছ অফ চন এণ্ড ফাদাৰ বুলি ধৰা চনৰ এছ বুলিয়ে ধৰা তাহাঁতৰ চামটো হৈছে 56 years After 4 years, the ages of the father will be 3 times that of the son. Father jitu age hobo. Mane father jitu age after 4 years. To dutar logote 4 dibo lagibo. Etu sonor 3 times hoi jabo. 3 years. 3 4 is 12. So deito ami koru f minus 3s is equal to moi pai exam 12 minus 4 8 to moi eta equation palu f plus s equal to 56 আৰু এটা ইকুৱেশ্যন পালো f minus 3s equal to 8 তো আমি যদি এটাৰ পৰা এটা মাইনাস কৰি দিও মানে লাইক ডাঙৰটোৰ পৰা সৰুটো 1 minus 2 কৰোঁ এইটো 1 এইটো সাপোজ 2 তেতিয়া মই কি পাম মোৰ ফাদাৰটো কেনসেল হ'ব s plus minus plus 3s আৰু 56 minus 8 কৰিলে মই পাম এতিয়া 48 তাৰ মানে 4s is equal to 48 তো ইয়াৰ পৰা মই s পাই যাম 12 যদি মই চনৰ পাই গলো 12
চনৰ মই 12 ইয়াতে দেখিছোঁ এটাই অপশ্যন আছে বাকী ফাদাৰটো চাউলেও পাব আৰু 56ৰ পৰা 12 মাইনাছ কৰিলে মই পাই যাম 44 তাৰপিছত 49টো দিছে কেইটামান দিয়া আছে এই পি প্লাছ কিউ মানে পি ইজ দ্য মাদাৰ অফ কিউ পি ডিভাইডেড কিউ মানে পি ইজ দ্য ফাদাৰ অফ কিউ পি মাইনাছ কিউ মানে পি ইজ দ্য মানে এইটো ৰিলেশ্যনশ্বিপেৰে বুজাইছে তো আমাক সুধিছে এম যদি ডটাৰ হ'ব লাগে আৰু মানে এম which of the following relationships m is the daughter of r m r ৰ daughter হয় প্ৰথম কথা m টো ফিমেল ওলাব লাগিব আৰু r টো আইডাৰ মাদাৰ বা ফাদাৰ ওলাব লাগিব তো প্ৰথম আমি চাওঁ কৈছে যে r ওকে r p এইটো ডিভাইড আছে তো r p is the যেনেকৈ ডিভাইড থাকিলে ফাদাৰ আছিলে তো ফাদাৰক মই প্লাছ বুলি বুজাইছোঁ মানে মেল প্লাছ ফাদাৰ তো ফাদাৰ আৰু মেল হয় কাৰণে মই প্লাছ চিনটো দিছোঁ তো ই কাৰ ফাদাৰ হয় এমৰ এতিয়া যদি আমি এমৰ ৰিলেশ্যন এম মেল নে ফিমেল আমি পাই যাওঁ আমাৰ এনচাৰটো ওলাই যাব এইটোতে ওলাই যাব এম প্লাছ এন মানে মাদাৰ হয় এম এনৰ মাদাৰ হয় তো এইটো ৰিলেশ্যনশ্বিপ যদি চাওঁ আমি গম পালোঁ আৰৰ ডটাৰ কোন ওলাল এম ওলাল তো আমাৰ এইটোৱে কাৰেক্ট হ'ল আমি আৰু ফাৰ্ডাৰ মুভ নকৰোঁ যদি আমাৰ নিমিলিলে হয় আমি ফাৰ্ডাৰ চেক কৰিলোঁ হয় কোনটোত কাৰেক্ট হয় নেক্সট দিছে ষ্ট্ৰেইট লাইনছ কেইডাল উলিয়াব দিছে এইটো ডায়েগ্ৰামত আপোনালোকে যদি ষ্ট্ৰেইট লাইন কাউণ্ট কৰে 1 2 3 4 5 6 7 8 9 10 11 12 তো টোটেল পাব 12 লাইন সো এইখিনিলৈকে মেথছ ৰিজনিংখিনি আছিলে বাকি ফাৰ্ডাৰ যিটো ভিডিঅ' বনাম তাত মই এই ইমোশ্যনেল ইণ্টেলিজেঞ্চৰ যিখিনি কুৱেশ্যন আছে সেইখিনি সলভ কৰাই দিবলৈ ট্ৰাই কৰিম আৰু লগতে তাৰ লগত যদি কিবা আৰু এডিশ্যনেল ইনফৰমেশ্যন পাওঁ যিহেতু একে বস্তুটো নাহে অলপ অবভিয়াছলি ডিফাৰেণ্ট কুৱেশ্যন আহিব এনেকুৱা নহয় যে ছেইম কুৱেশ্যনে দি দিব তো সেই নেটৰ পৰা যদি কিবা এনেকুৱা নোটছ বা কিবা যদি নিজে কালেক্ট কৰিব পাৰোঁ মই সেইখিনি প্ৰভাইড কৰি দিম প্লিজ জনাব কেনেকুৱা পাইছে যে হেল্পফুল হৈছে নে নাই সেইটো মানে পালে অলপমান নিজৰো এনকাৰেজমেণ্ট পোৱা যায় যে আৰু ফাৰ্ডাৰ মই সলভ কৰাই দিব পাৰিম বা কৰালে হেল্প হ'ব বুলি মই গম পাম তো সেইখিনি জনালে ভাল পাম চ' ডেটছ অল থেংক ইউ